নজনদা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। যিহেতু পৰিৱৰ্তন, আমি যিটো কথা কৈ থাকোঁ সঘনাই শুনি থকা আজিকালি এটা ৱৰ্ডেই হৈছে পৰিৱৰ্তন, যিটোৱে আমাৰ সমাজত বিশেষভাৱে এটা প্ৰভাৱ পেলাইছে। যেনেকৈ আপোনালোকে চাবলৈ গ'লে একদম সহজ সাধাৰণ কথা, যিহেতু মোবাইল, আজিৰ এই মোবাইলটোৱে যিটো কাৰণে উলিয়াইছিলে যে সমগ্ৰ বিশ্বৰ খবৰ খাতি পৰা আদি কৰি সকলো ভালৰ কাৰণে, কিন্তু বৰ্তমান তাৰ প্ৰভাৱ কিমান বেয়া। সৰু ল'ৰা ছোৱালী এটাক মোবাইলৰ পৰা আঁতৰাই আজিকালি প্ৰাকৃতিক পৰিৱেশৰ মাজত খেলিবলৈ হ'লে পঠিয়াব লাগে। আৰু এটা সময় আছিল যিটোত সৰু ল'ৰা ছোৱালীবিলাক, মানে আমাৰ এটা টাইম আছিল যিটোত আমি নিজেই ওলাই গৈছিলোঁ, কিন্তু বৰ্তমান আপোনালোকে সঘনাই দেখি পোৱা এটা বস্তুৱে হৈছে যে খোৱাৰ টেবুলৰ ওচৰত আপোনালোকৰ মোবাইল ফোন দি যিটো খোৱা বোৱা আজিকালি এটা ছিষ্টেম হৈ গৈছে, এইটো সঁচাকৈ এটা ডাঙৰ পৰিৱৰ্তন। তদুপৰি আজিকালি মানে ক'বলৈ গ'লে বেয়া, যিহেতু আংকুল আণ্টি আহি গ'ল, যিটো নক'লেও নহয়, নক'লেও হেনো ষ্টেণ্ডাৰ্ডটো নাথাকে, আৰু খুৰা খুৰী ক'বলৈ ক'লেও বেয়া পায়, আৰু খুৰা খুৰী বুলি ক'লে হেনো বুঢ়া বুঢ়া লাগে। অপ্ৰিয় কিছুমান সত্য আৰু এনেকুৱা ধৰণৰ অপ্ৰিয় সত্য কিছুমান কথাই প্ৰকাশ কৰিছে বিশেষকৈ আপোনালোকলৈ আজি লৈ আহিছোঁ এই বিশেষ ভিডিঅ'টো। সেয়াই হৈছে এঞ্জেলা চাংমাই। এঞ্জেলা চাংমাই বহুতো এনেকুৱা অপ্ৰিয় সত্য কথা আপোনালোকক উদঙাই দেখাব, যিটো ভিডিঅ' চাই আপোনালোকেও এবাৰ ভাবিব প্ৰকৃততে সঁচাকেই পৰিৱৰ্তন ৱৰ্ডটোৰ মানে ইমান গধুৰ কেতিয়াৰ পৰা হ'ল। আহক তেনেহ'লে ভিডিঅ'টো চাওঁ আৰু তেখেতৰ পৰাই আৰু কি কি পৰিৱৰ্তনৰ কথা বুজাব বিচাৰিছে এই সকলোবোৰ গম পাম। সেৱা এটা কৰাচোন, নমস্কাৰ দিয়া, কিন্তু এই বুলি কোৱাৰ সলনি এই বাক্যটোলৈ পৰিৱৰ্তন হৈ গৈছে যে আংকেল আহিছে, আণ্টি আহিছে, আংকেলক হাই কোৱা, আণ্টিক হাই কোৱাচোন, তেওঁক থেংক ইউ কোৱা, আপোনাক অশেষ ধন্যবাদ, এই বাক্যটোৰ সলনি থেংক ইউ ছ' মাছ, এই কথাষাৰতে সীমাবদ্ধ হৈ গৈছে। তে এই কথাবোৰ আমাক কোনে বুজাব, আমি কেনেকৈ বুজিম? অসমত ভাষণ বহুত হ'ল, অসমত ধৰ্ম আলোচনী সভা বহুত হ'ল, সেইকাৰণে মই এইটো ধৰ্ম, আধ্যাত্মিক এই বিষয়টো, নৈতিক এই বিষয়বোৰ কিতাপৰ পৃষ্ঠাৰ মাজতে থাকি গ'ল। আধ্যাত্মিকতা বুলি ক'লে এতিয়াও একাংশই ভাবে যে আধ্যাত্মিকতা কেৱল মাত্ৰ ধৰ্মত থাকে। ধাৰ্মিক গ্ৰন্থসমূহত আপুনি আধ্যাত্মিকতাৰ প্ৰভাৱ পাব পাৰে, আধ্যাত্মিকতা আপুনি তাৰ পৰা শিকিব পাৰে, কিন্তু আধ্যাত্মিকতা মানে ধৰ্ম নহয়। এয়া অসমৰ একাংশ ল'ৰা ছোৱালীৰ মাজত ধাৰণা হৈ গ'ল যে আধ্যাত্মিকতা এই দিশটোৰ সৈতে জড়িত হ'বৰ বাবে নিৰ্দিষ্ট এটা বয়স লাগিব। ককা আইতাহঁতে নামঘৰলৈ যায়, আমি কিয় এইখিনি সময় যাব লাগে? নামঘৰত গৈনো এতিয়া কি কৰিম? তাৰ সলনি যদি আমি বাৰ্থডে পাৰ্টি এটা থাকে, সেই বাৰ্থডে পাৰ্টিটোত যাবলৈ উচপিচনিটো অকণমান বেছিকৈ থাকে, সেই কথাখিনি কাক কোনে শিকাব? পিতৃ মাতৃ সেই কথাখিনি কেনেকৈ শিকাব? আমাৰ এই ঠাইখিনিৰে এগৰাকী ব্যক্তি গুৱাহাটীৰে, তেওঁ থাকে আমেৰিকাত, পিতৃ মাতৃক ৰাখিছে বৃদ্ধাশ্ৰমত, আমেৰিকাত তেওঁ খুব টকা, তেওঁ ঘটি আছে, অৰ্থনৈতিকভাৱে খুব স্বাৱলম্বী। তেওঁ যদি লিখে সামাজিক মাধ্যমত, তেওঁ আকৌ থাকে এটা বিলাসিতা জীৱন উপভোগ কৰি, তেওঁ যদি লিখে সামাজিক মাধ্যমত যে আজিকালি গাঁৱৰ ল'ৰা ছোৱালীয়ে খেতি নকৰে, ছোৱালীয়ে ৰুব নাজানে, ল'ৰাই হাল বাব নাজানে, এই কথাবোৰ যদি সেই ব্যক্তিগৰাকীয়ে, যিগৰাকীয়ে নিজৰ পিতৃ মাতৃকো বৃদ্ধাশ্ৰমত ৰাখিছে, নিজৰ কোনো অভাৱ নাই, তেওঁ আমেৰিকাত আছে, তেওঁ গম নাপায় গাঁৱত কি চলি আছে, সেই ব্যক্তিগৰাকীয়ে যদি সামাজিক মাধ্যমত তেনেকৈ লিখে, কথাটো হোৱাবনে বাৰু, মিলিবনে সেই কথাষাৰ? মই কিমান দিন গৈ গাঁৱত খেতি কৰিছোঁ, এই যে গৰম বন্ধ সময়খিনি, এই আহাৰ মহীয়া, এতিয়াতো আমাৰ ধেমাজিৰ ফালে পানী যেতিয়া লাহে লাহে শুকাব, এতিয়া আমাৰ কঠীয়া পাৰি, সেই কঠীয়া তুলি আকৌ ৰোৱাৰ দিন আহি গ'ল। এতিয়া এই ৰোৱাৰ সময়খিনিত মই কিমান দিন ধেমাজিত গৈ দেউতাক সহায় কৰিছোঁ, সেইটো ডাঙৰ কথা। মই আজি আপোনালোকৰ আগত ঠিকেই কৈ থৈ যাম যে আমি খেতি কৰিব লাগিব, ৰোৱা তোলা বোৱা কটা বোৱাৰীয়ে জানিব লাগিব, প্ৰতিগৰাকী ছোৱালীয়ে জানিব লাগিব এই কথাবোৰ, যে আগৰ যিবোৰ বাধ্যতামূলক আছিল, সেই বাধ্যতামূলকবোৰ ক্ৰমাগতভাৱে নোহোৱা হোৱাৰ বাবে আমাৰ মাজত কিন্তু বহুত বস্তু হেৰাই গৈছে। গতিকে আনক উদাহৰণ দিয়াৰ আগত সেই কথাখিনি নিজলৈ চাব লাগিব, আঙুলিটো ধুৱাওঁতে তিনিটাটো মোৰ ফালেও থাকে নহয়, গতিকে সেই কথাখিনি চাব লাগিব যে মই ৰোৱা তোলা বোৱা কটা কিমান জানো। বস্ত্ৰ উদ্যোগটোৰ কথা বোৱা বুলি কোৱাৰ লগে লগে ক'ব লাগিব, মোৰ খুব দুখ লাগে যে আজিকালি বিভিন্ন ধৰণৰ অনুষ্ঠানতে যাওঁ, সেই অনুষ্ঠানসমূহত আয়োজক কমিটিয়ে পাৱাৰ ৰুমৰ গামোচাখন চিনি নাপায় জানেনে? হস্ততাঁত বস্ত্ৰশিল্প উদ্যোগটোৰ কথা আমি কওঁ, কিন্তু কিনি আনে আকৌ পাৱাৰ ৰুমৰ গামোচা, পাৱাৰ ৰুমৰ গামোচাখন কিনি আনি আমি যদি জাতিৰ কথা কওঁ, পাৱাৰ ৰুমৰ গামোচাখন ডিঙিত লৈ, যদি সেই গামোচাখন লৈ যদি আমি জাতিটোৰ কথা কওঁ, আমি কওঁ যে আমাৰ হস্ততাঁত বস্ত্ৰশিল্প উদ্যোগটো কোনে জীয়াই ৰাখিব আমি যদি নাৰাখোঁ? আৰে প্ৰথমতে আপুনি গৈ শিপিনীগৰাকীৰ পৰা যদি পাৱাৰ ৰুমৰখন 100 টকাত কিনিছে, 150 টকা 200 টকাত দি আপুনি তাঁতশালৰ শিপিনীগৰাকীৰ পৰা গামোচাখন কিনি আনকচোন, 50 টকা তেওঁ বেছিকৈ পাওক, তেওঁতো আপোনাৰ বৰমা, তেওঁতো আপোনাৰ খুৰী, তেওঁতো আপোনাৰ বাইদেউ, অৰ্থনৈতিকভাৱে শালৰ শিপিনীগৰাকীও স্বাৱলম্বী হওক। খালি বোৱাৰী বা আজিকালি ছোৱালীয়ে তাঁত বব নজনাটো খুব গৌৰৱৰ কথা বুলি কয়। মই দেউতাহঁতৰ মুখত শুনিছিলোঁ তাঁত বব নজনাসকলক আগতে থুপৰি বুলি কোৱা হয়, কৈ
হয়েছিল নে বারো ককার মুখতো শুনেছিল, ককাই কৈছিল ঠুকুরি হব নোৱাৰো কিন্তু দেই শিকিবিছো। মেট্রিক টি শেষ হওয়ার লগে মেট্রিক পরীক্ষা শেষ হয়েছে, পিছদিনাখনি প্রায় 32 খন রুমাল লগাই দিছে মায়ে, তারপর গামোচা লগাই দিছে ব গুটি ফুলৰ গামোচা বব লাগিব, ঘরলৈ অহা প্রতিগী মানুহক তই নিজে বোৱা গামোচা দিব লাগিব। তো সেইদিনা গামোচা তৈ যেতিয়া হালত গামোচা কাটি উলিয়াইছিল, তারপর মানে বুকুখনত হাত থৈ কৈছিল অসমীয়া জীয়রী বোৱাৰী নোৱাৰে কি কৰিব নোৱাৰে কি, আমি অর্থনৈতিক স্বাবলম্বিতার দিন আৰু কৰবাত বজাৰে ঘুমাৰে ঘুৰি ফুৰিলে নহব, আমাৰ ঘৰখনতেই আছে। দেউতাই সেই সময়খিনিত খেলি থকাৰ পৰা লগৰ ল'ৰা ছোৱালীৰ লগত খেলি থকাৰ পৰা পিটি পিটি ঘৰলৈ ঘূৰাই অনা সময়খিনি আৰু এতিয়া মোবাইলৰ পৰা আঁতৰাই যা খেলগৈ বুলি লগৰ ল'ৰা ছোৱালীৰ ওচৰলৈ পঠিওৱা সময়খিনি কিমান দীঘলীয়ানো সময়, কিন্তু চাওকচোন ইমান বেছি পৰিৱৰ্তন। সেই ককা এটাৰ ওচৰত সাধু শুনা, সেই আধ্যাত্মিক কথা শুনা, নীতি শিক্ষা শুনা সেই সময়খিনিৰ পৰা এতিয়াৰ এই সময়খিনিলৈকে, এতিয়া মোবাইলত কাৰ্টুন চাই চাই ভাত খুওৱা সময়খিনিলৈকে বৰ বেছি দীঘলীয়া সময় নহয়, কিন্তু আজিৰ পৰা চাব 10-12 বছৰৰ পাছত সাংঘাতিক পৰিৱৰ্তন হ'ব অসমত। এই যে আমি হেৰুৱাইছোঁ কিবা এটা পোৱাৰ কাৰণত যে আমি এইবোৰ মানুহ চটফটাই ফুৰিছোঁ, এই যে আজি সকলো একত্ৰিত হৈ সাহিত্য চৰ্চা কৰিম বুলি যে একেলগে বহিছোঁ, এই পৰিৱেশবোৰে আমাক এদিন কন্দুৱাব। এনেকৈ বহিবলৈ মানুহ ভাড়াত আনিব লাগিব, কেইটামান দিন আছে অসমত, আত্মীয় যদি ঢুকায় তেন্তে কান্দিবলৈ হয়তো আপুনি ভাড়াত আনিব লাগিব, আহিবলৈ সময় নাপায়। আশাদিত আহি এটা ৰুমত ভাড়া থাকে, কেইটামান দিন কোনোবা এটা প্ৰতিষ্ঠানত কাম কৰে, কোনোবা এখন পাৰ্লাৰত কোনোবা কাম কৰে, যিকোনো ধৰণৰ প্ৰতিষ্ঠানত কাম কৰে। গুৱাহাটীলৈ অহা 2 মাহৰ পাছত হাতত এটা আইফোন লৈ ঘৰলৈ উভতি যায়, কেনেকৈ ঘৰখনৰ বেৰৰ ফাঁকেৰে আকাশ দেখি পায়, দেউতাকে পিন্ধি থাকে ফটা এটা কামিজ, মাকে চাদৰৰ আচল মচি মচি এতিয়াও কাৰোবাৰ ঘৰত কাম কৰিবলৈ যায়, আৰু সেই ছোৱালীজনীয়ে 30,000 টকাৰ ব্ৰেণ্ডেড জোতাযোৰ ক'ৰ পৰা কিনে, সেই ছোৱালীজনীয়ে সেই ইমান দামী 1.5-2 লাখ টকাৰ মোবাইলটো হাতত কেনেকৈ লয়, কেতিয়াবা পিতৃ মাতৃয়েও কথাবোৰ সুধিব লাগে, আত্মীয় কথাবোৰ সুধিব লাগে, ঘৰলৈ উভতি যোৱাৰ পাছত সেই ল'ৰা ছোৱালীক সুধিব লাগে যে তুমিতো চাকৰিৰ দৰমহা পোৱা 15,000 টকা বা 10,000 টকাত, তুমি গুৱাহাটীত চলি আছা, কিন্তু তুমি ইমান দামী মোবাইলটো, ইমান দামী কাপোৰযোৰ, ইমান টকা তুমি কেনেকৈ পাইছা, তুমি ক'ত পাইছা? কিন্তু কিছু লোকে নুসুধে, নুসুধাৰ ফলত কি হয়, প্ৰায় 6 মাহমানৰ পাছত গুৱাহাটীত আহি কান্দি কান্দি সেইসকলে সাংবাদিকৰ সন্মুখত কান্দি কান্দি কয় যে মোৰ ছোৱালীজনীক সেই ল'ৰাটোৱে মাৰি পেলালে, মোৰ ছোৱালীজনীক অমুকে মাৰি পেলালে, মোৰ ছোৱালীজনীৰ মৃতদেহ ওলাইছে, মোৰ ছোৱালীজনীয়ে আত্মহত্যা কৰিব নোৱাৰে, মোৰ ছোৱালীজনীক পৰিকল্পিত হত্যাকাণ্ড। কিন্তু তাৰ পাছতো কান্দি কান্দি ছোৱালীজনীক উভতাই আনিব পাৰিব নেকি?